কাৰণ কি আৰু সেই পৰিবাটি বৰটো সকলোতকৈ বেছিকৈ আছে চুটি গল্পত চুটি গল্পত হৈছে কি যে মোৰ এটা ৰেখা টানা আছে সেই ৰেখাৰ মাজতহে মই থাকিব লাগিব পালন মই কৰিব নোৱাৰোঁ এটা এটা তাত লাইন এটা ডেমাৰ্কেশ্যন যেনেকৈ আপোনাৰ সাঁতোৰ মানে অলিম্পিকত সাঁতোৰবিলাকে যি সাঁতোৰে তেওঁ এটা লাইন থাকে নহয় তাতকৈ বেছি যাব নোৱাৰোঁ তাৰ মাজতে তেওঁ এক্সিলেঞ্চটো দেখুৱাব লাগিব তাৰ মাজত এক্সিলেঞ্চটো দেখুৱাব লাগিব সেইটো হ'ল চুটি গল্প আৰু মই এখন সাগৰ পাৰ হৈ গ'লো সেইটো বেলেগ গতিকে আৰু উপন্যাস আৰু আজিৰ উপন্যাস এনেকুৱা হৈ গৈছে যে আজিৰ উপন্যাসৰ মাজত কিন্তু চুটি গল্পৰ চৰিত্ৰ আহি গৈছে আৰু উপন্যাসত এটা প্ৰব্লেম এটা আছে কি বা এটা তাত এটা সমস্যাটো আছে কি যে উপন্যাসত আপোনাৰ কোনো এটা ফৰ্ম নাই কোনো এটা নিশ্চিত ফৰ্ম যে উপন্যাসত থাকিবই লাগিব দাৰ ইজ এ বিগিনিং দাৰ ইজ এ ডেভেলপমেণ্ট বা তাৰ যে কনক্লুজন এনেধৰণৰ কোনো কথা নাই গতিকে মই ভাবোঁ এই ধাৰণাটো কিন্তু যিটো কাহিনী কোৱাৰ যিটো ধাৰণা আমাৰ কাহিনী আছিল বুঢ়ী আইৰ সাধু সেইটো সাধু কোৱা কাহিনী কোৱা এইটো এটা বেলেগ বস্তু গতিকে সেইটোৰ লগত কিন্তু উপন্যাসৰ বিশেষ এটা সম্পৰ্ক নাই আনকি আপোনাৰ বীৰেন্দ্ৰ কোমাৰ ভট্টাচাৰ্যদেৱে এখন উপন্যাস লাগিছিলে ৰাজপথেৰিঙিয়া হয় সেইখনতো খুব পপুলাৰ বা জনপ্ৰিয় এখন উপন্যাস আৰু বৰ বেছি ডাঙৰ ডাঙৰ গোটেই কথাখিনি আপুনি ইচ্ছা কৰিলে চুটিগল্প বুলিও ক'ব পাৰে বা এখন উপন্যাস বুলিও ক'ব কাৰণ এটা দিন গোটেই কাহিনীটো এটা দিনৰ কাহিনী অনলি ওৱান ডে সেই এটা দিনত ভাৰত স্বাধীন হৈছে যে এজন যুৱকৰ কিয় তেওঁৰ প্ৰতিক্ৰিয়া হৈছে সেই প্ৰতিক্ৰিয়াখিনি তাত দেখাইছে গতিকে এইটোৱেই হ'ল আপোনাৰ গতিকে আপুনি এইটো সেয়ে সেইকাৰণে বোধ কৰোঁ পাশ্চাত্যত এই কথাটো আহিছে যে উপন্যাস আৰু চুটি গল্পৰ যিখন বৰ্ডাৰ সেই বৰ্ডাৰটো মুচি দিছে মুচি দি এক কৰি পেলাইছে কাৰণ কি বৰ্তমানৰ যিটো আধুনিক পাশ্চাত্যৰ আদৰ্শেৰে পুষ্টি লাভ কৰা যিখিনি অসমীয়া উপন্যাস তাৰ মাজত কিন্তু চুটিগল্পৰ লগত কিন্তু বৰ বেছি এটা পাৰ্থক্য আছে বুলি আমি নাভাবোঁ এই কথাখিনি আছে আৰু তাৰ চৰিত্ৰ চিত্ৰণ প্ৰত্যেকটো ক্ষেত্ৰতে কিন্তু পাশ্চাত্য প্ৰভাৱ আছে আৰু উপন্যাসতো গোটেই কথাটোৱেই ধৰক এটা মই উদাহৰণ দিছোঁ ধৰক আপোনাৰ এতিয়া ৰজনীকান্ত বৰদলৈ ৰজনীকান্ত বৰদলৈ ধৰক আমাৰ একেবাৰে প্ৰথম অৱস্থাৰ প্ৰথম ফাৰ্ষ্ট লাইনৰ তেওঁ এগৰাকী আমাৰ অসমৰ অসমীয়া সাহিত্যৰ এগৰাকী উপন্যাসিক যে তেখেতে মনোমতি ৰদৰ লিগিৰি এই উপন্যাসবিলাকতো লিখিছে কাষ মডেল হিচাপত লৈছে এই সেইটো কথা এইটো তেওঁ ৱাল্ট্ৰাছ কৰ্টক তেওঁ মডেল হিচাপত লৈছে ৱাল্ট ট্ৰাছকটাৰ আইভাৰ্ড হ' তাৰপিছত এনেকৈ বহুতবিলাক উপন্যাস তেওঁ লিখিছে সেই উপন্যাসৰ আৰ্হিত তেওঁ দেখিলে যে মই বুৰঞ্জীমূলক কাহিনী বা বুৰঞ্জীমূলক এটা অভিজ্ঞতাৰ আধাৰত যদি মই এইখন লিখিব পাৰোঁ আৰু তাৰ এটা উদাহৰণ আছে ৱাল্ট ট্ৰাসৰ যেতিয়া উপন্যাসবিলাক লিখিছিলে তেওঁৰ এটা উদ্দেশ্য আছিলতো যে ইংৰাজবিলাকে নিজৰ অতীত পাহৰিছে নিজৰ পৰম্পৰা পাহৰিছে নিজৰ জাতীয়তাবোধ হেৰাইছে সেইকাৰণে তেওঁ সেই উপন্যাসবিলাক লিখিছে লিখি তাৰ দ্বাৰা যাতে এটা জাতীয়তাবোধ স্বদেশ প্ৰীতিৰ ভাৱনা অতীত প্ৰীতিৰ ভাৱনা এটা আমাৰ যিটো আমাৰ পৰম্পৰা প্ৰীতিৰ ভাৱনা এটা যাতে জাগ্ৰত হয় তাৰ কাৰণে তেওঁ সেই উপন্যাসবিলাক লিখিলে আইভান হৌ তাই মানে এই ধৰণৰ উপন্যাসবিলাক এটা হিষ্টৰিকেল কিছুমান এপিচডক লৈ পেলাই গতিকে সেইটোৱে কিন্তু আকৌ ৰজনীকান্ত বৰদলৈৰ ওপৰত কিন্তু প্ৰভাৱ বিস্তাৰ কৰিলে আৰু প্ৰভাৱ বিস্তাৰ কৰি পেলাই তেওঁতো ঠিক একেটা ষ্টাইলতে তেওঁ উপন্যাস লিখিলে গতিকে এনেকৈ চাই যে আপুনি প্ৰতিগৰাকী ঔপন্যাসিকৰ ক্ষেত্ৰত কিন্তু আপুনি চাব যে পাশ্চাত্য প্ৰভাৱ আছে আৰু চুটি গল্পৰ ক্ষেত্ৰতো আৰু ক'বই নালাগে চুটিগল্পৰ প্ৰথম চুটিগল্প লেখা কোন প্ৰথম চুটি গল্পটো লিখিছে আমেৰিকাত এগৰাকী আমেৰিকানে লিখিছে তেওঁৰ আমেৰিকানগৰাকী লিখিছে আৰু তেওঁৰ চুটিগল্পৰ আধাৰতেই গোটেই আপোনাৰ ইউৰোপত ব্ৰিটিছবিলাকে লিখিলে আৰু ইংৰাজবিলাকে লিখিলে গতিকে ঠিক তেনেকৈ লিখিলে তাৰপিছত ধৰক চুটি গল্পৰ ক্ষেত্ৰত আপোনাৰ ফৰাচী দেশ অত্যন্ত আগবঢ়া ৰুচ দেশ অত্যন্ত আগবঢ়া

গতিকে চুটি গল্পৰ গোটেই ধাৰণাটোৱে পাশ্চাত্য আৰু চুটি গল্পৰ ধাৰণাটো আমাৰ অসমীয়া সাহিত্যত আগতে নাছিল আমাৰ কাহিনী আছিল গল্প আছিল বুঢ়ী আইৰ সাধু আছিল সেইটো বেলেগ সাধু কথা আৰু চুটি গল্পটো বেলেগ বস্তু গতিকে তাৰ যিখন মানে ডিভাইডিং লাইন যিটো ডিভাইডিং লাইন সম্পৰ্কে আমাৰ ছাত্ৰসকলক আমি কিমানখিনি বুজাব পাৰিছোঁ সেইটো বেলেগ কথা মইতো ভাবোঁ সেই ডিভাইডিং লাইনটো কথাটো বুজাই দিব লাগে যে আমাৰ সাধুকথাৰ ভাৰত অসমত কোনো অভাৱ নাই লক্ষ্মীনাথ সাধু কথা লিখিছে বুড়িয়ার সাধু লিখিছে আর আপনার অন্যান্যও বহুতেই লিখিছে কিন্তু সেইবিল সুটি গল্প বলে আমি নথর সুটি গল্প কথাটা হল কি এই একটা একটা লিটারেরি এক্সারসাইজ মানে ভাবো এই একটা লিটারেরি এক্সারসাইজ একটা সাহিত্যিক সাহিত্যিক অনুশীলন গতিকে আগবাই লোকে গোটে ঘটনাটু এটা ধরো টুর্গে নিভ বা আপনার টলস্টয়ের বা আপনার ধর মোপাশা বা আপনার অন্যান্য গগলস

এই গল্পটোৰ প্ৰভাৱ কিন্তু এতিয়াও আমাৰ হৃদয়ত কিন্তু একদম শিলৰ ৰেখাৰ নিচিনা আছে আৰু সেইকাৰণে মই ভাবোঁ এই পাঠ্যপুথিত কিন্তু চিলেকশ্যন অফ যিখিনি আমি কণ্টেণ্ট দি দিওঁ এইখিনি কিন্তু বহুত ইম্পৰ্টেণ্ট বুলি মই ভাবোঁ আৰু আজিও ধৰক এগৰাকী তাত গল্পটো নামেদিছে হাউ মাছ লেন দাজ এ মেন নিড এজন মানুহক কিমানখিনি মাটি লাগে গল্পটো কেনেকুৱা ধৰণৰ যে এজন পেহোম বুলি এজন মানুহ আছিল পেহোম তেওঁৰ নাম হ'ল পেহোম তেওঁৰ মানে তেওঁৰ কথা আছে কি অলপ মাটি বৃত্তি অলপ ধনী হ'ব লাগে তেওঁ কোনোবা এজনে ক'লে যে তোমাক বহুত মাটি দিম কিন্তু তুমি এটা কণ্ডিশ্যন আছে যে তুমি ৰাতিপুৱা আবেলিলৈকে যিমানখিনি মাটি তুমি কাভাৰ কৰিব পাৰা বুজিছা সেই মাটিখিনি তুমি কাভাৰ কৰিবা যিমান কিন্তু তুমি সূৰ্য অস্ত যোৱাৰ আগে আগে তুমি কিন্তু ইয়াত আহি পাব লাগে আৰু যদি নোপোৱা তুমি কিন্তু মাটিখিনি নোপোৱা কেঞ্চেল হৈ যাব ৰাতিপুৱা গ'ল গৈ পেলাই দেখাই যে এ এইখিনি মনকেলেই বাদ দিওঁ এইখিনি বৰ ভাল মাটি তাৰ আগৰ পেলাই দেখাই যায় সেই তাতকৈ আৰু সেইখিনি বেছি ভাল মাটি এনেকৈ গৈ গৈ দেখাই যে নহয় সূৰ্যটো অস্ত যাব এতিয়া কিন্তু সূৰ্য অস্ত যাবলৈ সেই আহি পেলাই পৰিলে তাতে তেওঁ হাৰ্ট ফেইল হৈ তেওঁ ঢুকাই থাকিল ঢুকাই থকাৰ পাছত তেওঁ কবৰ দিয়া হ'ল খবৰ দিওঁতে মাত্ৰ ছয় ফুট মাটি লাগিল তাৰপিছত ৰাইটাৰে লিখিছে যে আচল মানুহক আচলতে ছয় ফুট মাটিহে লাগিল তেওঁ পাইছে সেইখিনি যিটো প্ৰভাৱ পাঠক সমাজৰ ওপৰত মইতো ভাবোঁ এই গল্পটোৱে গোটেই বিশ্ববাসীক জোকাৰি পেলাইছে জোকাৰি পেলাইছে বুলি কৈছোঁ মই গতিকে এনেধৰণৰ গল্প আৰু যদি নেকলেছ গল্পটো আপুনি ভাবকচোন কি নেকলেছ গল্পটো এজনী ছোৱালীয়ে নেকলেছ মই বিয়াত পিন্ধি যাম মোক নেকলেছজন বাইদেউ মোক দিয়ক গৰীব ছোৱালীজনী ধনী মানুহৰ মহিলাগৰাকীক নেকলেছ পাত নেকলেছ পাত নিলে আৰু নেকলেছ পাত তাই ক'ৰবাত ৰাস্তাত খহি পৰিল শুনিবৰ পিছত তাই দেখিলে যে ইমান দামী নেকলেছ মই আনিলোঁ মইতো এইটো ফিৰাই দিব লাগিব কিন্তু তাই কৰিছে কি লেবাৰৰ কাম কৰিছে কিবা কৰিছে প্ৰায় বিছ বছৰ তাই মানে লেবাৰৰ কাম কৰিছে কৰি পেলাই টকা টকা তেওঁ এই জমা কৰিছে জমা কৰি পেলাই ডাঙৰ নেকলেছ এডাল তাই কিনিছে কিনি পেলাই মালিকক দিব গৈছে কিয় যে এই তুমিটো মোক কিয় পইচাটো দিব আহিলা সি বাৰটো আপোনাৰ নকল হেৰিহে আছিল আপোনাৰ গতিকে নকল সোণৰহে আছিল এতিয়াতো কোনো দাম নাই তুমি মোক দিব নালাগে আকৌ গতিকে এগৰাকী নেকলেছৰ কাৰণে এগৰাকী গাভৰুৱে গোটেই জীৱন বিছ বছৰ ধেমালি বছৰ কিমানকৈ তেওঁ হেৰি কৰি গতিকে এনেধৰণৰ গল্পবিলাকে চুটি গল্পবিলাকৰ যিটো প্ৰভাৱ সেই প্ৰভাৱ কিন্তু অসমীয়া সাহিত্যটো নপৰাকৈ থকা নাই এইবিলাক পৰিছে এতিয়া ধৰক সৌৰভ কুমাৰ চলিহাৰ গল্পৰ ওপৰত বা আপোনাৰ সৌৰভ কুমাৰ চলিহাৰ এটা গল্প আছে ধৰক আপোনাৰ হেৰাল অশান্ত ইলেক্ট্ৰন এই গল্পবিলাকে কিন্তু মই ভাবোঁ অসমীয়া পাঠক সমাজত এটা গভীৰ প্ৰভাৱ বিস্তাৰ আজিও কৰিছে আৰু ভৱিষ্যতেও কৰি থাকিব বুলি মই ভাবোঁ আৰু এই গল্পবিলাকৰ ওপৰত কিন্তু পাশ্চাত্যৰ প্ৰভাৱ অপৰিহীম প্ৰভাৱ আছে অপৰিসীম প্ৰভাৱ আছে এই গল্পবিলাকৰ ওপৰত হেৰাল গল্পটো বা আপোনাৰ গোলাম গল্পটো বা অশান্ত ইলেক্ট্ৰনিক গল্পটো এই গল্পবিলাকত ৰাতিৰ ৰেল গল্পটোত এই গল্পবিলাক অত্যন্ত সুন্দৰ সুন্দৰ একোটা গল্প ঠিক তেনেকৈ ভৱেন শইকীয়াৰ যিটো আপোনাৰ এন্দুৰ গল্পটো মানে ভাবকচোন এইটো গল্পৰ প্ৰভাৱ আপুনি পাবচোন পাঠকৰ ওপৰত আজিও আপুনি এন্দুৰ গল্পটো পাহৰিব পাৰিবনে কোনোবা পাঠক যদি পঢ়েও নাপাহিচিয়েণ্ট একবাৰ পঢ়িলে তেওঁ জীৱনত নাপাহৰে গতিকে এই কথাটো আছে গতিকে এইও কিন্তু পাশ্চাত্যৰে প্ৰভাৱ পাশ্চাত্যৰ প্ৰভাৱত এনেধৰণৰ চিন্তা চৰ্চাবিলাক আহিছে আৰু এনেধৰণেই হৈছে আৰু এটা কথা কি যে অনুবাদৰ কথাটো হৈছে কিন্তু অলপ তাত অনুবাদে আৰু এটা কথা ৰৈ গৈছে যে

মই পঢ়িব পাৰোঁ নাটক পঢ়াৰ কাৰণেতো নিলিখে নহয় নাটক হ'ল এটা কালেক্টিভ আৰ্ট কিন্তু চুটিগল্প উপন্যাস হ'ল এখন ইণ্ডিভিজুৱেল আৰ্ট এজন মানুহে কৰা এজন মানুহৰ কাৰণে কৰা কিন্তু নাটক আপোনাৰ নাট্যকাৰ যেতিয়া নাটক লিখিব তেওঁ হেজাৰজন দৰ্শকৰ দৃষ্টিসমূহত ৰাখি তেওঁ নাটকখন লিখে যে হেজাৰ আৰু সেই যি তেওঁৰ নাটক চাবলৈ আহিব তাৰ মাজত শিক্ষিত মানুহ থাকিব অশিক্ষিত মানুহ থাকিব দুষ্ট মানুহ থাকিব ভাল মানুহ থাকিব এটা মিক্সড মিক্সড গ্ৰুপ থাকিবতো গতিকে প্ৰতিটো ছেকশ্যনৰ মানুহে যাতে তেওঁৰ নাটকখন ভাল পায় সেইটো কথাটো তেওঁ অডিয়েঞ্চ যিটো চাইক'লজি অডিয়েন্স চাইক'লজিটো তেওঁ অধ্যয়ন কৰিব মহৎ নাট্যকাৰে অডিয়েন্স চাইক'লজি অধ্যয়ন কৰিব লাগিব যিটো আমাৰ হেৰিয়ে কৰা নাছিল গুণাবিদম্বৰুৱাই কৰা নাছিল আৰু অৰ্থ গুণাভিৰাম বৰুৱাৰ নাটকৰ মাজেৰেই পাশ্চাত্য প্ৰভাৱ কিন্তু পোনপটীয়াকৈ অসমীয়া সাহিত্যত সোমাইছে সোমাইছে তেওঁ ৰামনৱমী নাটকৰ মাজেৰে এইটিন ফিফটি চেভেন ওঠৰশ সাতাৱন্ন চন তেওঁৰ যিখন ৰামনৱমী নাটক এইখন ৰমিঅ' জুলিয়েট শ্বেক্সপিয়ৰৰ নাটকৰ অৱলম্বনত সেই নাটকখন লিখিছে শ্বাকচাৰটো একেই কিন্তু শ্বেক্সপিয়াৰে কিন্তু আৰু তেওঁৰ মাজত পাৰ্থক্যটো কি শ্বেক্সপিয়াৰে সদায় অডিয়েন্সৰ কথা ভাবিছে যে অডিয়েঞ্চে ভাল পাবনে নাই কাৰণ এইকাৰণে তেওঁ অডিয়েন্সৰ কথা ভাবিছে তাৰ কাৰণ এটা আছে কাৰণটো কি অসমত কোনো মানুহে লিখি পেলাই তেওঁৰ জীৱিকা অৰ্জন কৰিব নোৱাৰে সাধাৰণতে নোৱাৰে যি এগৰাকী কৰিছে এইটো বেলেগ কথা কিন্তু সাধাৰণ কোনো লেখকে নিজৰ জীৱিকাৰ কাৰণে লিখি পেলাই তেওঁৰ তেওঁৰ জীৱ তেওঁৰ জীৱিকা অৰ্জন কৰিব নোৱাৰে তেওঁৰ লাইভলিহুডৰ কাৰণে সেইটো মিনছ হ'ব নোৱাৰে কিন্তু ইংলেণ্ডৰ নিচিনা দেশত ৰাছিয়াৰ নিচিনা দেশত আমেৰিকাৰ নিচিনা দেশত এগৰাকী লেখকে লিখি পেলাই জীয়াই থাকিব পাৰে অতি অনাৰে বুলি পাৰে এইটো এটা সাংঘাতিক পাৰ্থক্য এটা পাশ্চাত্য সাহিত্যৰ লগত আমাৰ সাহিত্যৰ আছে আনকি শ্বেক্সপিয়াৰটো জীৱনত একো কৰা নাছিল তেওঁ খেতিও কৰা নাই ব্যৱসায় কৰা অনলি নাটকেই লিখিছে আৰু তেওঁৰ নাটকটো বেছি লিখা নাই থাৰ্টি চেভেন সাইত্ৰিছখন মাত্ৰ নাটক লিখিছে আৰু সেই সাঁইত্ৰিছখন নাটক লিখি তেওঁ পৰিয়াল পৰিয়াল চলাইছে নিজৰ পোহপাল গৈছে বা নিজৰ তেওঁৰ আৰ্থিক অনাটন শেষ কৰিছে লগতে প্ৰপাৰ্টিও তেওঁ বহুত কৰিছে আৰু বিশ্ব বিজয়ী এগৰাকী নাট্যকাৰ ৰূপে পৰিচিত হৈছে আজিও তেওঁ চব কিমান তেওঁ কাম কৰিছে মাত্ৰ সাঁইত্ৰিছখন নাটক লিখি বাৰণাট্য অন্য কোনো কাম কৰা নাছিল মাত্ৰ ফিফটি চেভেন তেওঁ নাটক লিখিছে আৰু তাত আৰু সেই তেওঁ নাটক লিখি তেওঁ জীয়াই আছে সেইটো তেওঁৰ জীৱিকাৰ একমাত্ৰ হেৰি আছিল কিন্তু অসমীয়া সাহিত্য সেইকাৰণে তেওঁলোকৰ এটা কথা এটা আছিল কি যে তেওঁলোকে অডিয়েঞ্চ চাইক'লজিটোক প্ৰয়োজন সাপেক্ষে তেওঁলোকে অধ্যয়ন কৰিছিল কিন্তু অসমীয়া নাট্যকাৰে সেইটো নকৰে এইকাৰণে নকৰে কাৰণ তেওঁলোকৰ সেইটো জীৱিকাৰ মাধ্যম নহয় সেইকাৰণে আপোনাৰ সময় পৰিৱেশ পৰিস্থিতিত বহুত প্ৰসংগ আহিছে বহুত প্ৰসংগ আহিছে গতিকে অসমীয়া নাট্যকাৰে আজি বিশ্ব বিজয় বহুত ক্ষেত্ৰত কৰিব পৰা নাই কিয় যে তেওঁলোকে অডিয়েন্স চাইক'লজিটো তেওঁলোকে ষ্টাডি নকৰে অডিয়েঞ্চে কি ভাল পাব কি বেয়া পাব অডিয়েঞ্চে মোৰ নাটকখন ভাল পাবনে নাই যিটো শ্বেক্সপিয়াৰে জানিছিল চেক্সপিয়াৰে অডিয়েঞ্চৰ প্ৰত্যেকটো মুড তেওঁ অধ্যয়ন কৰিছিল প্ৰত্যেকটো মুড যে মোৰ অডিয়েঞ্চটো আপোনাৰ কালচাৰ্ড মানুহে থাকিব কালচাৰ্ড মানুহজনেতো এই দৃশ্যটো ভাল নাপাব গতিকে তেওঁৰ কাৰণে ইটো দৃশ্যৰ পিছত তেওঁৰ কাৰণেও এটা মই বেলেগকৈ দিব লাগিব কোনোবাই চাহত চেনীৰে ভাল পায় কোনোবাই চেনী নোহোৱাকৈ ভাল পায় নহয় আকৌ গতিকে দুয়োটাৰ কাৰণে মই মানে মই এৰেঞ্জমেণ্ট কৰিব লাগিব শ্বেক্সপিয়াৰ ৱাজ কনচিয়াছ অফ অল ডেট গতিকে তেওঁ গোটেই অডিয়েন্স চাইক'লজিটো জানিছিল কিন্তু গুণাভিৰাম বৰুৱাই যাৰ মাজেৰে পাশ্চাত্য প্ৰভাৱ অসমীয়া নাটকত সোমাইছে তেওঁ নাটকখন লিখিলেহে কিন্তু অডিয়েন্স চাইক'লজি ষ্টাডি কৰা নাই সেইকাৰণে তেওঁৰ নাটক এবাৰ বা দুবাৰ তিনিবাৰত বা চাৰিবাৰতকৈ অসমত আৰু ক'তো অভিনয় হোৱা নাই একবাৰ আমি কৰিছিলোঁ অভিনয় আমাৰ কলা কলা তীৰ্থৰ দ্বাৰা এনেকুৱা আছিলে এবাৰ কৰিছিলোঁ আমি কৰোঁতে প্ৰথম নিশাতে কিন্তু মানুহ সেইখন নাটক সম্পূৰ্ণকৈ কোনো নাচালে আপোনাৰ পিছত কি হ'ল নবদী ইজ ইণ্টাৰেষ্টেড প্ৰথম দুটামান দৰ্শনৰ পাছত মানুহ অডিয়েঞ্চ গুচি গৈছে গতিকে তাৰমানে অডিয়েঞ্চ চাইক'লজি তেওঁ ষ্টাডি কৰা নাই গতিকে কিন্তু পাশ্চাত্য প্ৰভাৱ কিন্তু পাশ্চাত্য প্ৰভাৱ বুলি কওঁতে আমি গুণাভিৰাম বৰুৱাৰ নামটোতো ল'বই লাগিব আনকি ধৰক আপোনাক মই আৰু এটা উদাহৰণ দিছোঁ লক্ষ্মীনাথ বেজবৰুৱা লক্ষীনাথ বেজবৰুৱাই যেতিয়া নাটক লিখা আৰম্ভ কৰে বেলিমাৰ গদা ধৰিঙ জয়মতী এই নাটকবিলাক লিখিছে লিখাৰ সময়ত তেওঁ তেওঁ যেতিয়া নাটক লিখে তেওঁ কিন্তু একদম এক্সপ্ৰেছলি তেওঁ স্বীকাৰ কৰিছে যে মই নাটক লিখিছোঁ মোৰ ওপৰত কিন্তু পাশ্চাত্য প্ৰভাৱ আছে আৰু মই শ্বেক্সপিয়াৰৰ দ্বাৰা প্ৰভাৱিত হৈছোঁ এই কথাটো তেওঁ পাটনিত লিখিছে আৰু পাটনিত তেওঁ এনেকৈ লিখিছে যে শ্বেক্সপিয়াৰৰ এগৰাকী মহৎ কবিৰ পদধূলি মই শিৰত লৈ মই নাট্য জীৱন আৰম্ভ কৰিছোঁ এইটোতো চন্দ্ৰকান্ত সিংহ মানে চক্ৰধৰ সিংহ তেওঁৰ যিখন নাটক সেই চক্ৰধৰ সিংহ নাটকত লক্ষ্মীনাথ বেজবৰুৱেটো সেই স্বীকাৰক্তি কৰিছে গতিকে এইটো নাটকত কেনেকৈ পাশ্চাত্য প্ৰভাৱ অহা নাই নাট্যটো একদম ডাইৰেক্টলি পাশ্চাত্য প্ৰভাৱ আহিছে ইয়াতে ঠিক তেনেকৈ আপোনাৰ ধৰক আপোনাৰ আপোনাৰ তাৰ পিছৰ যিসকল নাট্যকাৰ পদ্মনাথ গোহাঁই বৰুৱা এইসকল নাট্যকাৰৰ মাজতো কিন্তু বা এই পাশ্চাত্য প্ৰভাৱ আজি ধৰক আপোনাৰ অম্বিকাকেৰে ৰায় চৌধুৰী প্ৰসন্নলাল চৌধুৰী তেওঁলোকৰ যিবিলাক নাটক প্ৰসন্নল চৌধুৰী এখন নাটক আছে নহয় আপোনাৰ কি এইখন নাটকৰ নামটো সেই নাটকখনত আপুনি চাব সেই নাটকতো আপোনাৰ ধৰক আপোনাৰ যিটো আপোনাৰ প্ৰতিশোধমূলক যিটো নাটকৰ যিটো থিম যিটো আপোনাৰ টমাছ কিড বা শ্বেক্সপিয়াৰ আনিছে সেইটোতো তেওঁৰ নাটকত সেইটো আছে গতিকে ঠিক তেনেকৈ দেখা যায় যে ইউৰোপত যিবিলাক নতুন নতুন ধ্যান ধাৰণা নাটকৰ ক্ষেত্ৰতে হওক চুটিগল্পৰ ক্ষেত্ৰতে হওক উপন্যাসৰ ক্ষেত্ৰতে হওক বা সমালোচনা সাহিত্যৰ ক্ষেত্ৰতে হওক প্ৰতিটো ক্ষেত্ৰতেই কিন্তু পাশ্চাত্যৰ ধ্যান ধাৰণা পাশ্চাত্যত যিবিলাক অনুশীলন পাশ্চাত্যত যিবিলাক এক্সপেৰিমেণ্ট সেই এক্সপেৰিমেণ্টবিলাক কিন্তু ইয়াত আহিছে এইটো কোনো বেয়া কথা নহয় এইটো ভালেই কথা এইকাৰণে কাৰণ কি আমি অসমীয়া সাহিত্য যি বিশ্বৰ সেই ভাৱনাবিলাকৰ পৰা বিচ্ছিন্ন হোৱা নাই এইটো কথাহে আমাক মহৎ কৰিব গতিকে সেইটোৱেই ডাঙৰ কথা কিন্তু লক্ষ্মীনাথ বেজবৰুৱাৰ নাটকখন লিখোঁতে চাব যে হেমলেটৰ বহুত কথা হেমলেটৰ যিটো স্বগতোক্তিৰ কথা কৈছে যে স্বগতৌক্তি সেই স্বগতোক্তিৰ কথাবিলাক কিন্তু তেওঁ ডাইৰেক্টলি হেমলেটৰ এই তাৰ পৰা আছে কিন্তু এটা ধৰক আপোনাৰ স্বগতোক্তিৰ এটা মহৎ সৃষ্টি কৰিছে কিন্তু গুণাভিৰাম বৰুৱাই গুণাভিৰাম বৰুৱাই ধৰক আপোনাৰ ৰাম নৱমী নাটকত এটা স্বগতোক্তি আছে ৰাম নৱমী নৱমীয়ে নিজৰ পেটৰ সন্তানটোক কৈছে যে তই ইয়াৰ পৃথিৱীত আহিব নালাগে পৃথিৱীখন বহুত বেয়া চাব দেই নিজৰ সন্তানক উদ্দেশ্যি তেওঁ এটা স্বগতুক্তি কৰিছে এই স্বগতুক্তি মই ভাবোঁ বিশ্ব সাহিত্যত কিন্তু বিৰল বুলি ক'লোঁ মই বিশ্বৰ কোনো সাহিত্যত এনেধৰণৰ ইমান মৰ্মস্পৰ্শী ইমান বেদনাদায়ক মানে আপোনাৰ যিটো স্বগতুক্তি যিটো ৰামনৱমী নাটকত নৱমীয়ে কৰিছে নিজৰ গৰ্ভস্থ সন্তানক উদ্দেশ্য কৰি পেলাই কৈ আছে যে তই পৃথিৱীত জন্ম ল'ব নালাগে পেটিখন বহুত বেয়া গতিকে এইটো পাশ্চাত্য প্ৰভাৱ একদম পোনপটীয়াকৈ পাশ্চাত্য প্ৰভাৱ আহিছে কি যে এই যিটো স্বগতুক্তিৰ যিটো ধাৰণা বা আপোনাৰ সামাজিক নাটকৰ ধাৰণা ট্ৰেজেডিৰ যিটো ধাৰণা ভাৰতীয় সাহিত্যটো ট্ৰেজেডিৰ কোনো কনচেপ্ট নাই কিন্তু ট্ৰেজেডিৰ যিটো ধাৰণা ট্ৰেজেডিৰ ধাৰণাটোতো পাশ্চাত্যৰ পৰা পোনপটীয়াকৈ আমাৰ অসমীয়া সাহিত্যত আহিছে অসমীয়া সাহিত্যটো নহয় ভাৰতীয় সাহিত্যটো আহিছে বাংলা সাহিত্যত আহিছে অন্যান্য সাহিত্যটো আহিছে আজি ধৰক আপোনাৰ চেমুৱেল বেকেট ছেমুৱেল বেকেটত ধৰক আপোনাৰ যিটো আপোনাৰ এক্সিষ্টেঞ্চিয়েলিজম একজিষ্টেঞ্চিয়েল যিটো আপোনাৰ অস্তিত্ববাদ আৰু অস্তিত্ববাদতো প্ৰথম জন্ম হয় আপোনাৰ ফৰাচী দেশত জাপল ছাত্ৰে এইসকল কৰে কাফকা জাপল ছাত্ৰে এইসকল কৰে জা পল ছাত্ৰে জাপল ছাত্ৰে ধৰক তেওঁৰ নিজৰ নাট্যকাৰো আছিল তাৰপিছত তেওঁ উপন্যাসো লিখিছে নচিয়া তো এই উপন্যাসৰ প্ৰভাৱ কিন্তু এতিয়া জাপল ছাত্ৰৰ প্ৰভাৱ কিন্তু অসমীয়া উপন্যাসত বহুত আছে অত্যন্ত গভীৰ তেওঁৰ প্ৰভাৱ আছে তেওঁৰ নাটকৰো প্ৰভাৱ আছে তেওঁৰ উপন্যাসৰ প্ৰভাৱ আছে গতিকে তাৰপাছতো ধৰক আপোনাৰ যিটো অস্তিত্ববাদ অস্তিত্ববাদত আকৌ এটা উগ্ৰ ৰূপো এটা আছে নহয় এটা উগ্ৰ ভাৰ্চন এটা আছে এটা লাইট ভাৰ্চন এটা আছে এটা উগ্ৰ ভাৰ্চন এটা আছে এইটো অস্তিত্ববাদৰ এটা লাইট ভাৰ্চনটো হ'ল আপোনাৰ জাপল ছাত্ৰে কিন্তু উগ্ৰ ভাৰচনটো আকৌ কাৰ উগ্ৰ ভাৰচনটো আকৌ ধৰক আপোনাৰ এনেকৈ আনিলে যিটোক আমি এফচাৰ্ট বুলি কৈছোঁ এফচাৰ্ট ফিলচফি বুলি কৈছোঁ এফচাৰ্ট ফিলচফিত ধৰক আপোনাৰ আহিলে ধৰক আপোনাৰ আপোনাৰ বেকেট তাৰপিছত ৰাছিয়াত এডামভ তাৰপাছত আপোনাৰ ইংলেণ্ডত হেৰল পিণ্টাৰ হেৰল পিণ্টাৰ তাৰপাছত আপোনাৰ ফ্ৰান্সত আহিলে আপোনাৰ ইউজিন আয়নেসক' আৰ্নেস্কো আনিছে সেইটো গতিকে এই পাশ্চাত্য প্ৰভাৱ যে কেৱল ইংলেণ্ডৰ পৰা আহিছে নহয় গতিকে পাশ্চাত্যতে মানে এই ফৰাচী প্ৰভাৱটো ফৰাচীৰ ফ্ৰান্সৰ পৰা সেই প্ৰভাৱটো ইংলেণ্ডতো আহিছে সেই প্ৰভাৱটো জাৰ্মানতো গৈছে এই প্ৰভাৱটো আপোনাৰ হয়তো অন্য ঠাইতো গৈছে আৰু সেইবিলাক মাধ্যমৰ মাজেৰে আকৌ অসমীয়া এইটোতো অনুভৱ হৈছে আজি ধৰক আপোনাৰ অৰুণ শৰ্মাৰ নাটকত বা বসন্ত শইকীয়াৰ নাটকত আপুনি চাব তাত এফচাৰ্ড কিছু চিন্তা আছে এফচাৰ্ড চিন্তা গতিকে সেই এফচাৰ মানুহ অসুৰ এনেধৰণৰ গল্প আছেতো কুকুৰ নিচিনা মানুহ বা ঠিক এনেধৰণৰ নাটকবিলাকতো চাব এটা আপোনাৰ এপচাৰ্ড যিটো এলিমেণ্টটো আছে তাৰপাছত ধৰক আপোনাৰ ছেমুৱেল বেকেট ছেমুৱেল বেকেটটো এফচাৰ্ড এই আন্দোলনৰ এগৰাকী বলিষ্ঠ তেওঁ সৈনিক বুলি ক'লোঁ মই গতিকে তেওঁৰ নাটকৰ প্ৰভাৱটো অনুবাদৰ মাজেৰেতো আহিছেই আৰু অন্যান্য নাটকৰ মাজেৰেও আহিছে যে মানুহে যে কেৱল ট্ৰেজেডি বোলা বস্তুটো যে কিবা বিয়োগ এটা হ'ব লাগে কাৰোবাৰ এটা কিলিং হ'ব লাগে মাৰ্ডাৰ এটা হ'ব লাগে যুদ্ধ হ'ব লাগে মোৰ নাই একো নকৰাকৈ এটা ট্ৰেজি হ'ব পাৰে লাইফৰ এই যিটো ধাৰণা এই যিটো এটা এক্সপেৰিমেণ্ট লিটাৰেৰী এক্সপেৰিমেণ্ট সেই এক্সপেৰিমেণ্টটো কিন্তু ধৰক চেমুৱেল পেকেটৰ মাজেৰে অসমীয়া সাত্ৰত আহিছে জাপল ছাত্ৰৰ মাজেৰে আহিছে যিটো হয়তো আপোনাৰ হেৰল প্ৰিণ্টাৰৰ মাজেৰে আহিছে ইংলেণ্ডৰ যিটো ৰুচ দেশত আপোনাৰ এডামভৰ মাজেৰে আহিছে তাৰপিছত আমেৰিকাতো সেইটো আহিছে এডৱাৰ্ড এল বি এডৱাৰ্ড এল বি বুলি এগৰাকী মহৎ নাট্যকাৰ এডৱাৰ্ড এল বি গতিকে এডৱাৰ্ড এল বিৰ নাটকৰ প্ৰভাৱো কিন্তু অসমীয়া সাহিত্যত অতি সুন্দৰকৈ আছে গতিকে অনুবাদৰ মাজেৰেও আহিছে অভিযোজনৰ মাজেৰে আছে বিভিন্ন পথেৰে বিভিন্ন ৰাজপথেৰে উপপথেৰে পাশ্চাত্য প্ৰভাৱ অসমীয়া সাহিত্যত আহিছে হয় প্ৰিয় শ্ৰোতা দৰ্শকসকল ইমান পৰে আমি এটি বিশেষ আলোচনা অসমীয়া সাহিত্যত পাশ্চাত্য প্ৰভাৱ এই বিষয় আলোচনাত আমি আগবাঢ়িছিলোঁ আমাৰ আলোচনাত আছিল আমাৰ লগত আছিল ডক্টৰ দয়ানন্দ পাঠক ছাৰ আশা কৰোঁ এই আলোচনাৰ মাজেদি আপোনালোক কিছু উপকৃত হ'ব আৰু আজিলৈ আপোনালোক সকলোলৈ আন্তৰিক কৃতজ্ঞতা জনাই আজিলৈ উঠিছোঁ নমস্কাৰ